هاي نبضيف هاي را توي اتيا بريها كي فيديو هذا ده هاي كوري بلاي زه كوديلا مو فون كوري بلاي كويسه سينتا كوكو مالا يبدي ما هني توك كي اكون اكورو تروبوت مو رخاي دي مبلاك هاي اقول اينو كام كتير اكون اكوري بي هاي را كتير اكون اكورو را اكوري بي هاي ارو توي تاتي كويسه زه ما ايمان كوم مانو شير ويسه اموك تموك কিন্তু তারপর কম মানুষে শেয়ার করে কেইটা ডাউনলোড করে কোড কোড কি দিছে তুমি জানো হয় ওদিকে এনেকুৱা কাম কৰিব নালাগে কেতিয়াও নকৰিবি আৰু এটা কাম কৰিছ ইউটিউব যেটা তই অলপমান তাৰ ইউটিউব বিষয়ে জানি দিব লাগে হয় এটা হ্যাঁ সেইটো কাম নকৰিবি এটা ভিডিঅ' বনা হয় ভিডিঅ'টো তই দে ভালকৈ ধুনীয়াকৈ বনাই যে মোক অভিধায় ক্ষমা কৰি দিছে হয় নৱজিৎ হয় দাদা তই এতিয়া বঢ়িয়াকৈ ভিডিঅ' এটা দে হয় কৰি পেলাই যে কবিতাই মোক ফোন কৰি পেলাই কৈছে চিন্তা কৰিব নালাগে বুলি মই আইনী প্ৰক্ৰিয়া একো নকৰোঁ তোৰ ওপৰত মই ৰখাই দিম এইবিলাক হয় আগলৈ এনেকুৱা কাম কেতিয়াও নকৰিবি হয় দাদা কেতিয়াও নকৰোঁ আৰু নকৰিবি হয় আৰু তই তাতে কৈ আছ যে মই ইমান কম মানুহ শ্বেয়াৰ হৈছে অমুক তমুক কিন্তু তাৰপৰা কম মানুহে শ্বেয়াৰ কৰি কেইটাই ডাউনলোড কৰি কোড কোড কি দিছে তই নাজানো হয় গতিকে এনেকুৱা কাম কৰিব নালাগে কেতিয়াও নকৰিবি আৰু এটা কাম কৰিছ ইউটিউব যেতিয়া তই অলপমান তাৰ ইউটিউব বিষয়ে জানি দিব লাগে হয় দাদা হা সেইটো কাম নকৰিবি এটা ভিডিঅ' বনা হয় ভিডিঅ'টো তই দে ভালকৈ ধুনীয়াকৈ বনাই যে মোক অভিধায় ক্ষমা কৰি দিছে হয় নৱজিৎ হয় দাদা তই এতিয়া বঢ়িয়াকৈ ভিডিঅ' এটা দে হয় কৰি পেলাই যে কবিতাই মোক ফোন কৰি পেলাই কৈছে চিন্তা কৰিব নালাগে বুলি মই আইনী প্ৰক্ৰিয়া একো নকৰোঁ তোৰ ওপৰত মই ৰখাই দিম এইবিলাক হয় আগলৈ এনেকুৱা কাম কেতিয়াও নকৰিবি হয় দাদা কেতিয়াও নকৰোঁ আৰু নকৰিবি হয় আৰু তই তাতে কৈ আছ যে মই ইমান কম মানুহ শ্বেয়াৰ হৈছে অমুক তমুক কিন্তু তাৰপৰা কম মানুহে শ্বেয়াৰ কৰি কেইটাই ডাউনলোড কৰি কোড কোড কি দিছে তই নাজানো হয় গতিকে এনেকুৱা কাম কৰিব নালাগে কেতিয়াও নকৰিবি আৰু এটা কাম কৰিছ ইউটিউব যেতিয়া তই অলপমান তাৰ ইউটিউব বিষয়ে জানি দিব লাগে হয় দাদা হা সেইটো কাম নকৰিবি এটা ভিডিঅ' বনা হয় ভিডিঅ'টো তই দে ভালকৈ ধুনীয়াকৈ বনাই যে মোক অভিধায় ক্ষমা কৰি দিছে হয় নৱজিৎ হয় দাদা তই এতিয়া বঢ়িয়াকৈ ভিডিঅ' এটা দে হয় কৰি পেলাই যে কবিতাই মোক ফোন কৰি পেলাই কৈছে চিন্তা কৰিব নালাগে বুলি মই আইনী প্ৰক্ৰিয়া একো নকৰোঁ তোৰ ওপৰত মই ৰখাই দিম এইবিলাক হয় আগলৈ এনেকুৱা কাম কেতিয়াও নকৰিবি হয় দাদা কেতিয়াও নকৰোঁ আৰু নকৰিবি হয় আৰু তই তাতে কৈ আছ যে মই ইমান কম মানুহ শ্বেয়াৰ হৈছে অমুক তমুক কিন্তু তারপর কম মানুষে শেয়ার করে কেইটাই ডাউনলোড করে কোড কোড কি দিছে তুই না জানো হয় গতিকে এনেকুৱা কাম কৰিব নালাগে কেতিয়াও নকৰিবি আৰু এটা কাম কৰিছ ইউটিউব যেতিয়া তই অলপমান তাৰ ইউটিউব বিষয়ে জানি দিব লাগে হয় দাদা হা সেইটো কাম নকৰিবি এটা ভিডিঅ' বনা হয় ভিডিঅ'টো তই দে ভালকৈ ধুনীয়াকৈ বনাই যে মোক অভিধায় ক্ষমা কৰি দিছে